হোজাইৰ ডবকাত বৃদ্ধি পাইছে সাইবার অপরাধী তাৰ পিছত আনটো অপরাধীৰ জালত পৰিছে আৰক্ষীৰ মঙলবাৰে এটা সাইবার অপরাধীক পুনৰ কৰাত্ত কৰিবলৈ সক্ষম হৈছে স্থানীয় লোকে আৰু এই অপরাধীটোক সাইবার অপরাধীৰ পিছত আৰক্ষীক গটাই দিয়া হয় ধৃত এই অপরাধীটো বিন্নাকান্দিৰ মিনহাজ আহমেদ লস্কৰ বুলি জানিব পৰা গৈছে ধৃত মিনহাজৰ পৰা নগদ 40,000 টকা আৰু মোবাইল ফোন জব্দ কৰা হৈছে মিনহাজক লৈ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে এতিয়া এই অভিযানত ফয়াজ আহমেদ নামৰ আন এটা সাইবার অপরাধীও জালত পৰিছে ধৃত মিনহাজৰ নেতৃত্বতে এই সাইবার চক্র পরিচালিত হৈ আহিছিল বুলি জানিব পৰা গৈছে পূৰ্বে বজালেৰ কনক চন্দ্র দাস নামৰ এজনৰ পৰা হৰলুকি কৰিছিলে 3,40,000 টকা এই অভিযোগৰ পাছৰে পৰা পলাতক হৈ আছিল মিনহাজৰ অৱশেষত এনেদৰে জালত পৰিছে আৰক্ষীৰ এই মিনহাজ মিনহাজৰ কৰায়ত্ত কৰাৰ পাছতে আন এটা অপৰাধী জালত পৰিছে আৰু এই দুইজনক এতিয়া সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষী যাৰ ভিত্তিত হয়তো এই চক্র আৰু অধিক সদস্য আৰক্ষীৰ জালত পৰিব পাৰে নৱেম্বৰ মাহত আমি গম পালোঁ যে এই বজালি এটা ডাঙৰ চাইবাৰ ক্ৰাইম হৈছিলে সেই চাইবাৰ ক্ৰাইমত আমাৰ এই ইয়াৰ যোগীজান গাঁও পিন্নাকান্দি তাৰে মিনাজুদ্দিন নামৰ মানুহ এজনে বজালিৰ এজন বৃদ্ধ ৰিটায়াৰ্ড মানুহ তেখেতৰ শুনা পোৱা মতে তেখেতৰ বেংক একাউণ্ট মোবাইল নাম্বাৰটো জালিয়াতি কৰি পৰ্টিং কৰি মিনাজুদ্দিনে তাৰ নামত পৰ্ট কৰাই তেখেতৰ এই বুঢ়া মানুহজনৰ একাউণ্টৰ পৰা বহু টকা সৰকাইছে সৰকোৱাৰ পাছত তেখেতে কেছ দিছে সেই সংক্ৰান্তত আমাৰ ইয়াৰ বহুত নিৰীহ মানুহ ভুক্তভোগী বহুত হেৰাচমেণ্ট পাইছে এতিয়া বৰ্তমান মিনাজুদ্দিন নামৰ মানুহজনক ডবকাত ঘূৰি ফুৰা অৱস্থাত দেখি আমি তাক কৰায়ত্ত ৰাইজে কৰায়ত্ত কৰি ডবকা থানাত চমজাই দিছোঁ হয় শুনা পোৱা মতে বজালি আৰক্ষীসকলে জনোৱা মতে মিনাজুদ্দিনটো মেইন কালপিট বুলি আমি শুনা পাইছোঁ আৰু অতদিনে পলাতক আছিলে আৰু কোনো মানে পুলিচেও বহুত কিবাকিবি কৰিছিলে বহুত চাৰ্চ কৰিছিলে তাক পোৱা নাই আজি ডবকা বজাৰত পায়